বাংলাদেশত থকা হিন্দুসকলৰ ওপৰত অত্যাচাৰ বন্ধ কৰক বাংলাদেশত থকা হিন্দুসকলৰ ওপৰত অত্যাচাৰ বন্ধ কৰক বাংলাদেশত থকা ইছলামিক জেহাদী মৌলবাদী বায়ু হে নাই সমাজৰ সত্ৰ বাংলাদেশত থকা ইছলামিক গেহী মৌলবাদী বায়ু হে নাই সমাজৰ সতৰা বাংলাদেশত যি আমাৰ হিন্দুসকলৰ ওপৰত অত্যাচাৰ নিৰ্যাতন আজি নতুন নহয় বা আমাৰ হিন্দুসকলৰ ওপৰত অত্যাচাৰ চলি আছে আজি বাংলাদেশত আজি হিন্দুসকলৰ মানে হিন্দুসকললৈ পলাই আহিব লগা হৈছে হিন্দুসকলৰ আমাৰ উপাসনাস্থলী মন্দিৰসমূহ ভাঙি দিয়া হৈছে তাত আমাৰ মিডিয়াৰ যোগে দেখিবলৈ পাইছোঁ সেয়ে আমি ভাৰত চৰকাৰক অনুৰোধ জনাওঁ যে তাত আমি সামৰিক শক্তি প্ৰয়োগ কৰি যাতে হিন্দুসকলক সুৰক্ষা প্ৰদান কৰে আৰু হিন্দু ৰাষ্ট্ৰ এখন তাতে আমাৰ হিন্দু আৰু বুদ্ধৰ কাৰণে আমাৰ বাংলাদেশক পৃথক কৰি এখন হিন্দু আৰু বুদ্ধ ৰাষ্ট্ৰ গঠন কৰাৰ কাৰণে আমি দাবী জনাওঁ আজি জেহাদীৰ কাৰ্যকলাপ যি হাৰত গতি কৰিছে আজি আমাৰ উত্তৰ পূৰ্বাঞ্চল বা অসমতো তাত প্ৰভাৱ ধৰিব আমাৰ জেহাদী আমাৰ ধৰিছিল আজি ধুবুৰীতো আমাৰ জেহাদী ধৰিছে বৰপেটাতো আজি জেহাদী ধৰিছে এই জেহাদী আজি আমাৰ পুলি পখালে উঘালি পেলাব লাগিব আজি আমাৰ প্ৰতিবাদ আপোনালোকে ইতিমধ্যে গম পাইছে আমাৰ প্ৰতিবাদ যাৰ কথা আছিলে কিন্তু আমাৰ আৰক্ষী প্ৰশাসনে অনুমতি নিদিলে আমি আৰক্ষী প্ৰশাসনক সন্মান জনাইছোঁ তাৰপিছত যথেষ্ট মানুহ হ'লেহেঁতেন কিন্তু আমি কম পৰিমাণে যাতে কোনো পৰিস্থিতি যাতে বেয়াৰ ফালে ঢাল নাখায় সেইকাৰণে আমি এইখিনিত আমি প্ৰতিবাদ সাব্যস্ত কৰিলোঁ ভাৰত চৰকাৰে সেনা বাহিনী প্ৰেৰণ কৰক জামাতে ইছলামিক কাৰ্যালয়কে ধৰি সিহঁতৰ ঘাটিবোৰত ভাৰত চৰকাৰে সেনাবাহিনীৰ দ্বাৰাই বোমা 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 বৰষণ কৰক ভাৰত চৰকাৰক আমি আজি দাবী উৎখণ কৰিছো যে বাংলাদেশত ভাৰত চৰকাৰে বাহিনী প্রেরণ করক জামাতে ইসলামিক কার্যালয়কে ধরে সিহতর ঘাটব বোমা বিস্ফোরণ করক আর ভারত সরকারে এই বাংলা বাংলাদেশত যে হিন্দুখান সুরক্ষার সুরক্ষিত ব্যবস্থা করে দিয়ক আর ভারত সরকার ভাবে একদম সৎভাবে যাতে বায়ুসীমা প্রেরণ করে তার যে সুরক্ষিত করে রাখবেন তার ব্যবস্থা চিন্তা করক আর বৌধ আর হিন্দুর কারণে আমি তাতে পৃথক রাষ্ট্র দাবি উৎখাপন করছি এই একাংশ জেহাদি আর আই এসর নিচি সংগঠন সময় এই হিন্দু মানুষ নির্যাতন করে আহিছে আর একাংশ টিভির মাধ্যমত সিহতর পেজ ফেসবুক যুক্ত পেজ ইসলামিক সন্ত্রাসবাদী সেই পেজৰ পৰা সিহঁতে ওলাই আহে যে হিন্দুখিনি মঠ মন্দিৰ ভাঙা নাই কিন্তু আজিৰ ডেটত গোটেই বিশ্ববাসীয়ে চাই যে তাতে হিন্দু মানুহ কি ধৰণে হত্যা কৰা হৈছে সেইটো আমি গৰিহণা দিলোঁ আৰু ভাৰত চৰকাৰে যাতে একদম সামৰিক বাহিনী প্ৰেৰণ কৰি কিনে এই পৰিস্থিতি যাতে নিয়ন্ত্ৰণ কৰে আৰু লগতে পৃথেক ৰাষ্ট্ৰৰ কাৰণে যাতে ভাৰত চৰকাৰে হিন্দু ৰাষ্ট্ৰ আৰু বৌদ্ধ ৰাষ্ট্ৰৰ কাৰণে যাতে দাবী উক্ষমণ কৰে